ভিডিও লৈ আহিছো আজি দালি আৰু ইটো দালি হয় দালি মানে ইটো কি কয় মণিপুৰী ভাষাতে ইটো দালিটো কি কয় হাৱাইজাৰ বুলি কয় আৰু ইখিতাই আছে কেঁচা আৰু পিয়াজ আছে আৰু জলকীয়া বেঙেনা তিতা বেঙেনা হয় সেইটো আৰু চাটনি বনাইছিলোঁ তেতিয়াহ'লে মই খাব ষ্টাৰ্ট কৰি দিওঁ অসমত থাকি থাকি কিনে অসমীয়া ক'বহে পাহৰি গ'লোঁ আগতে দালিটো ষ্টাৰ্ট কৰোঁ আজি এনেই ভিডিঅ'টো চিম্পল হয় খাই চোৱা তিতা কেৰেলা এইটো বেলেগ হয় হা সেনেকা হয় কিন্তু এইটো খাই মজা লাগে সেইটো দালিটো সেনেকৈ হয়
বহুত তিতা লাগি আছে, এনেকা তিতা লাগিছে খাব নোৱাৰিব। তথাপিও আমি শেষ কৰি দিলোঁ। দালি অকণমান বাচি গৈছিল, দালিটো শেষ কৰিব নোৱাৰিলে, আৰু সেইটো দালিটো বহুত বঢ়িয়া লাগিছে, ভাল লাগিছে খাব। এইটো দালিটো নেক্সট ভিডিঅ'তে আমি দেখাই দিম দালিটো কেনেকৈ হয়। ইখি মানুহতে 20 টকা লয়, ইখি মানুহতে বহুত দামী লয়, তথাপি খাই ভাল লাগে। আৰু ঠিক আছে, মই এইখিনি ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ। আৰু যদি ভিডিঅ'টো চাব যদি ভাল লাগে, লাইক কৰি দিব, কমেণ্ট কৰি দিব, ছাবস্ক্রাইব কৰি দিব। ঠিক আছে, বাই বাই।